সমগ্র রাজ্যখনতে বিশেষকৈ উচ্চ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ পাছত ছাত্ৰীসকলৰ বাল্যবিবাহ উচ্চ শিক্ষা গ্ৰহণ কৰাৰ ক্ষেত্ৰত সহায়ক হোৱাৰ উদ্দেশ্যে মুখ্যমন্ত্ৰীয়ে উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ ছাত্ৰী, স্নাতক প্ৰথম ষাণ্মাসিকৰ ছাত্ৰী তথা উচ্চ শিক্ষাৰ বাবে প্ৰতিমাহে ছাত্ৰীসকলৰ বাবে এক নিৰ্দিষ্ট ধনৰাশি প্ৰদানৰ ব্যৱস্থা কৰি প্ৰস্তুত কৰা নিযুত ময়না আঁচনি শুভাৰম্ভ কৰিছে। ব্যতিক্ৰম নহয় টিয়কতো। টিয়ক সমষ্টিৰ অন্তৰ্গত টিয়ক উচ্চতৰ মাধ্যমিক বালিকা বিদ্যালয়ত টিয়ক সমষ্টিৰ বিধায়িকা ৰেণুপমা ৰাজখোৱাৰ প্ৰতিনিধি যুৱ নেতা বিকাশ শইকীয়াৰ উপস্থিতিত বিদ্যালয়ৰ অধ্যক্ষ ৰাজু কুমাৰ শইকীয়াৰ নেতৃত্বত এই আঁচনিৰ শুভাৰম্ভ কৰা হয়। উক্ত আঁচনিৰ শুভাৰম্ভ অনুষ্ঠানত টিয়ক ৰাজহ চক্ৰৰ চক্ৰ বিষয়া বেদান্ত বৰুৱা, জিলা প্ৰশাসনৰ হৈ প্ৰশাসনিক বিষয়া অংকনজ্যোতি ফুকন, চি আৰ চি এছ এ নয়নমণি কলিতাকে প্ৰমুখ্যে কৰি কেইবাগৰাকীও বিশিষ্ট ব্যক্তি উপস্থিত থাকি বিদ্যালয়খনৰ মুঠ 251গৰাকী উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ ছাত্ৰীক প্ৰপত্ৰ বিতৰণ কৰে। লগতে এই আঁচনিয়ে চৰকাৰী বিদ্যালয়ৰ প্ৰতি ছাত্ৰীসকলক অধিক আকৰ্ষিত কৰিব আৰু উচ্চ শিক্ষা গ্ৰহণৰ ক্ষেত্ৰত ছাত্ৰীসকল বিশেষভাৱে উপকৃত হ'ব বুলি উপস্থিত সকলোৱে আশা প্ৰকাশ কৰে। ইপিনে প্ৰপত্ৰ বিতৰণৰ প্ৰাক মুহূৰ্তত মুখ্যমন্ত্ৰীয়ে গুৱাহাটীত কেন্দ্ৰীয়ভাৱে সংবাদমেল সম্বোধন কৰি সমগ্ৰ ৰাজ্যৰ ছাত্ৰীসকলৰ বাবে ঘোষণা কৰা আঁচনি সম্পৰ্কীয় মন্তব্যৰ পোনপটীয়া সম্প্ৰচাৰৰ যোগেদি ছাত্ৰীসকলক অৱগত কৰায় বিদ্যালয় কৰ্তৃপক্ষই। আমাৰ টিয়ক সমষ্টিত মাননীয় ৰেণুপমা ৰাজখোৱা বাইদেউৰ যোগ্য প্ৰতিনিধি বিকাশ শইকীয়া ডাঙৰীয়া উপস্থিত আছিল, লগতে কেইবাজনো প্ৰশাসনিক বিষয়া আৰু আমাৰ চি আৰ চি ডাঙৰীয়া উপস্থিত আছিল। এই অনুষ্ঠানটোৰ শেষ হোৱাৰ লগে লগে বিকাশ শইকীয়া ডাঙৰীয়াই ছাত্ৰীসকলৰ বাবে দিয়া, অসম চৰকাৰে এই আঁচনিৰ বাবে দিয়া ফৰ্ম প্ৰদান কৰি এই আঁচনিটো শুভ উদ্বোধন কৰে। এই আঁচনিটো এনেকুৱা মানে আমাৰ বিদ্যালয়ৰ কাৰণে আচলতে একেবাৰে উপযোগী হৈছে, যিহেতু এইবাৰ আমাৰ একাদশ শ্ৰেণীত 251 ষ্টুডেণ্ট আছে আৰু প্ৰায়ভাৱে গ্ৰাম্য অঞ্চলৰ পৰা হয়। যদিও বিদ্যালয়খন নগৰত অৱস্থিত, কিন্তু প্ৰায় ছাত্ৰীসকলে গ্ৰাম্য অঞ্চলৰ পৰা আহে। চিন্তামণিগড়, জাজিমুখ পৰ্যন্ত এই ছাত্ৰীসকল যথেষ্টভাৱে উপকৃত হ'ব আৰু বিশেষভাৱে এইটো যিহেতু চৰকাৰী বিদ্যালয় আৰু ভেঞ্চাৰ স্কুলকে স্কীমটো দিয়া হৈছে, অৰ্থাৎ ই এটা অন্য ধৰণেও চৰকাৰী বিদ্যালয়ৰ প্ৰতি ছাত্ৰীসকলৰ ছাত্ৰ ছাত্ৰীৰ আকৰ্ষণ বৃদ্ধি পাব বুলি আশা ৰাখিছোঁ। আৰু বিশেষকৈ এই যিটো আঁচনি, এই আঁচনিৰ যোগেদি ছাত্ৰীসকলে যথেষ্টভাৱে লাভৱান হ'ব, যিটো চৰকাৰৰ মুখ্য উদ্দেশ্য বাল্যবিবাহ নিবাৰণ কৰা, সেই ক্ষেত্ৰতো এটা পদক্ষেপ হ'ব। আশা কৰোঁ এনেধৰণৰ আঁচনিয়ে তেওঁলোকক ডিগ্ৰী ফাৰ্ষ্ট ইয়েৰ, পি জি ফাৰ্ষ্ট ইয়েৰ পঢ়োঁতেও যাতে যথেষ্ট সহায় কৰিব বুলি আশা কৰিছোঁ। পুনৰবাৰ এনে আঁচনিৰ বাবে মুখ্যমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ। টিয়কৰ পৰা বিৰাজ বৰা, ৰিপৰ্ট অসম টুডে'।